So hey guys, welcome to E-PATHSHALA YouTube channel. আপোনালোকে ইতিমধ্যে গম পাইছে যে গুৱাহাটী ইউনিভাৰ্চিটি তেওঁলোকৰ অধীনত যি সমতি দিছে 5th সেমিষ্টাৰৰ CBCS ৰ ফলাফল আছে ফলাফলমুখ ঘোষণা কৰিছে সেই যি ফলাফল আছিল সেই ফলাফলত বহু ষ্টুডেন্টৰ AB আহিছে আৰু F আহিছে AB আৰু F আহিলে কি কৰিব লাগিব তাৰ ওপৰত মই ইতিমধ্যে ভিডিও এটা বনাইছো আপোনালোকে যদি চোৱা নাই বটনত দি দিছো এবাৰ চাই ল'ব গতিকে তাত মই কৈছিলো যে যিবিলাক ষ্টুডেন্টৰ F আহিছে তেওঁলোকে যদি কনফাৰ্ম যে তেওঁলোকৰ যি পৰীক্ষাৰ ফলাফল আছে F আহিব নোৱাৰে তেওঁলোকে পাছ কৰিব লাগে তেতিয়া হলে তেওঁলোকক কৈছিল যে ৰিভ্যালুয়েশনৰ বাবে তেওঁলোকে আবেদন কৰিব পাৰিব আপোনালোকে কমেন্ট কৰিছে যে ৰিভ্যালুয়েশন কেনেকৈ কৰিব লাগিব তাৰ ওপৰত এটা ভিডিও বনাব লাগে গতিকে আজি এই ভিডিওটোত মই আপোনালোকক দেখাই দিম যে ৰিভ্যালুয়েশন কেনেকৈ কৰিব লাগিব গতিকে আশা কৰিছো আপোনালোকক এই ভিডিওটো কিছু পৰিমাণে হলেও উপকৃত কৰিব কিন্তু ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যদি আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব গতিকে এতিয়া হওক আজি আমি মূল ভিডিওটো আৰম্ভ কৰোঁ চাওক আপোনালোকে ৰিভ্যালুয়েশন কৰিবৰ বাবে জিও পোৰ্টেল যিটো আছে ইয়াত আহিব লাগিব আহিলে ইয়াত আপোনালোকে এটা অপচন পাব এই অপচনটো হৈছে ৰি-ইভালুয়েশন ফৰ্ম এই যে ৰি-ইভালুয়েশন ফৰ্ম আছে ৰি-ইভালুয়েশন ফৰ্মত আপোনালোকে জাস্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ এখন উইন্ডো খোল খাব ইয়াত আপোনালোকৰ যেটো পৰীক্ষাৰ ৰোল নম্বৰ আছে ইয়াত আপোনালোকৰ পৰীক্ষাৰ ৰোল নম্বৰটো দিব লাগিব তাৰপিছত ইয়াত আপোনালোকে ডেট অফ বাৰ্থ দিব লাগিব ইয়াত আপোনালোকৰ যেটো ক্যাপচা আছে ক্যাপচাটো দিব লাগিব দি ইয়াত জাস্ট আপোনালোকে কন্টিনিউত ক্লিক কৰিব লাগিব গতিকে আপোনালোকৰ যেটো পৰীক্ষাৰ ৰোল নম্বৰ আছে ইয়াত দিব ডেট অফ বাৰ্থটো ইয়াত দিব আৰু ক্যাপচাটো ইয়াত দি কন্টিনিউত জাস্ট ক্লিক কৰিব ক্লিক কৰিব এনেকুৱা ধৰণৰ এটা অপচন আহি যাব ইয়াত আপোনালোকৰ পাৰ্সোনেল ডিটেইলছ থাকিব আৰু ইয়াত আপোনালোকৰ যি ৰিভ্যালুয়েশন কৰাৰ অপচন আছে অপচন কিটা আহি যাব ইয়াত আপোনালোকৰ যি কেখন পেপাৰ আছে পেপাৰ কেখন ইয়াত আহি যাব ইয়াত আপোনালোকৰ তিনিটা অপচন আছে এটা আছে ফটোকপি এটা আছে ৰিভ্যালুয়েশন উইথআউট ফটোকপি আৰু এটা আছে ৰিভ্যালুয়েশন উইথ ফটোকপি গতিকে মই ভাবো আপোনালোকে ইয়াত যেটো 2 নম্বৰ অপচন আছে 2 নম্বৰ অপচনত যাব কাৰণ ফটোকপি দিলে অকল আপোনালোকৰ যেটো কপি আছে অৰ্থাৎ আপোনালোকৰ যিখন এনসাৰ স্ক্ৰিপ্ট আছে তাৰে ফটোকপি এটা দিব এই ৰিভ্যালুয়েশন উইথআউট ফটোকপি অৰ্থাৎ আপোনালোকৰ যেটো বহি আছে এক্সামৰ সেই এক্সামৰ বহিটো ইয়াত আপোনালোকৰ নিদিয়ে কিন্তু আপোনালোকৰ বহিটো ৰিভ্যালুয়েশন কৰা হ'ব ইয়াত আছে ৰিভ্যালুয়েশন উইথ ফটোকপি মনত ৰাখিব ইয়াত আপোনালোকৰ যেটো প্ৰাইস হয় প্ৰাইসটো বেলেগ বেলেগ হয় গতিকে মই ভাবো আপোনালোকৰ ইয়াত যেটো 2 নম্বৰ অপচন আছে 2 নম্বৰ অপচনটো ক্লিক কৰাটো ভাল যিখন পেপাৰত আপোনালোকে ৰিভ্যালুয়েশন কৰিব বিচাৰে সেই পেপাৰখন ধৰক আপোনালোকে সিলেক্ট কৰিব ধৰক ইয়াত আপোনালোকৰ দুখন আছে গতিকে দুখনত সিলেক্ট কৰিব পাৰিব ইয়াত চাৰিখন যদি আছে চাৰিখনতো সিলেক্ট কৰিব পাৰিব এটো আপোনালোকৰ ব্যক্তিগত কথা গতিকে ইয়াত আপোনালোকৰ জাস্ট মই আপোনালোকক দেখাই দিবৰ বাবে ইয়াত এখনত আপোনালোকৰ ক্লিক কৰিছো ইয়াত আছে সো ইয়াত আপোনালোকে সিলেক্ট কৰিলে সাবজেক্টটো তাৰছত ইয়াত আপোনালোকে যেটো সাবমিট বাটন আছে সাবমিটত ক্লিক কৰিব লাগিব এনেকৈ আপোনালোকৰ এটা ওপৰত পপ আপ আহিব আৰু ইউ সিউৰ ইউ ওয়ান্ট টু প্ৰসেস ইয়াত জাস্ট ওকে কৰিব যেতিয়া ওকে কৰিব ইয়াত চাওক আপোনালোকে কি কৰিব লাগিব পাৰ পেপাৰ যদি হে আপোনালোকে উইথআউট ফটোকপি কৰে ৰিভ্যালুয়েশন তেতিয়া হলে পাৰ পেপাৰ আপোনালোকৰ 330 টকাকৈ কাটিব তাৰ পিছত ইয়াত আপোনালোকে কন্টিনিউ ফৰ পেমেন্ট কৰিব পেমেন্টত কৰাৰ পিছত আপোনালোকে পেমেন্ট কৰিব লাগিব তাৰ পিছত আপোনালোকৰ এখন ফৰ্ম আহিব ফৰ্মখন ডাউনলোড কৰি কিনে প্ৰিন্ট আউট ওলাই থৈ দিব ৰিভ্যালুয়েশন কৰাৰ যেটো লিংক আছে মই ডেসক্ৰিপচন বক্সত দি থৈ দিছো আপোনালোকে তাৰ পৰা আহিও ৰিভ্যালুয়েশনৰ কাৰণে আবেদন কৰিব পাৰিব ভিডিওটো শেষ কৰাৰ আগত আপোনালোকক অনুৰোধ জনাও যে যদিহে আপোনালোকে এতিয়ালৈকে মোক ইনষ্টাগ্ৰামত ফলো কৰে তেতিয়ালে লিংক ডেসক্ৰিপচন বক্সত আছে বৰ্তমান আইডি আপোনালোকে ডিসপ্লে দি আছে অনুগ্ৰহ কৰি আপোনালোকে মোক ফলো কৰি ল'ব গতিকে এই ভিডিওটো ইমানেই আশা কৰিছো আপোনালোকক এই ভিডিওতে কিছু পৰিমাণে হলেও উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিওতে কিছু পৰিমাণে হলেও উপকৃত কৰিছে তেতিয়ালে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিওটো লাইক কৰক এই ভিডিওটো যিমান পৰিমাণে শ্বেয়াৰ কৰক যদি এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেলত নতুনকৈ আহিছে তেতিয়ালে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লৈ E-PATHSHALA ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্যলৈ কোনো এটা ভিডিওত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই যদি এই ভিডিওটোৰ পৰা বিদায় ল'ব বিচাৰিছো ধন্যবাদ জয় আই অসম